নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো কেৱল শিক্ষাৰ উদ্দেশ্যৰ কাৰণে বনোৱা হৈছে। আমাৰ উদ্দেশ্য কেৱল শিক্ষা বঢ়োৱা, নজনা কথা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। এক নম্বৰ প্ৰশ্নটো হ'ব, কোন সময়ত ছোৱালীয়ে ল'ৰাৰ মালপানী খাই ভাল পায়? ইয়াৰ উত্তৰটো হ'ব, যেতিয়া ল'ৰাজনে আধা ঘণ্টামান কৰি ছোৱালীজনীক সন্তুষ্ট কৰে তেতিয়াই ছোৱালীবোৰে ল'ৰাৰ মালপানী খাই ভাল পায়। দুই নম্বৰ প্ৰশ্নটো হ'ব, মহিলাৰ জুনিত কেইটা ফুটা থাকে? ইয়াৰ উত্তৰটো হ'ব, দুটা ফুটা থাকে, এটা সন্তান জন্মৰ বাবে আৰু আনটো পেচাবৰ বাবে। তিনি নম্বৰ প্ৰশ্নটো হ'ব, পুৰুষৰ লিংগত কি লগাই ল'লে মহিলাক বেছি সময় মিলন কৰিব পাৰি? ইয়াৰ উত্তৰটো হ'ব, ক্ৰীম লগাই ল'লে বেছি সময় মিলন কৰিব পাৰি। চাৰি নম্বৰ প্ৰশ্নটো হ'ব, ছোৱালীয়ে কেনেকৈ মিলন কৰি ভাল নাপায়? ইয়াৰ উত্তৰটো হ'ব, কণ্ডম লগাই কৰিলে ছোৱালীয়ে ভাল নাপায় কাৰণ সিহঁতে সন্তুষ্ট নহয়। পাঁচ নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ ছোৱালীয়ে ল'ৰা বিচাৰি ফুৰে চুদন খাবলৈ? ইয়াৰ উত্তৰটো হ'ব, যিবোৰ ছোৱালীয়ে 30 বছৰমানলৈকে এবাৰো মিলন কৰিবলৈ নাপায় সেইবোৰ ছোৱালীয়ে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহোঁ, জয় আয় অসম।